অভিজ্ঞতা, তিতা মিঠা কেহা সব আছে। কামটো কৰি আছো যেতিয়া নিশ্চয় চলি থাকিব পাৰিছো মই। হয়, জীৱন মানে সংগ্ৰাম, আৰু এই সংগ্ৰামত জয়ী হ'বলৈ হ'লে কঠোৰ পৰিশ্ৰম কৰিবই লাগিব। শিৱসাগৰ বীৰলাচিত বৰফুকন মহাবিদ্যালয়ৰ স্নাতক পাঠ্যক্ৰম গ্ৰহণ কৰি থকা এগৰাকী ছাত্ৰীয়েও দেখুৱাইছে অনন্য আদৰ্শ, বহুতৰ বাবে তেওঁ প্ৰেৰণাৰ উৎস হৈ ৰৈছে। নাম হৈছে বেবী কোঁৱৰ। বেবী কোঁৱৰে আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰি থকা সমান্তৰালকৈ এটা ই ছাৰ্ভিচ, এটা ই কুৰিয়া, আচলতে কুৰিয়া ছাৰ্ভিচত তেওঁ কাম কৰে, আৰু ৰাতিপুৱাৰ পৰা গধূলিলৈকে বিভিন্ন স্থানত গ্ৰাহকক তেওঁ সামগ্ৰী যোগান ধৰে। মই দেখুৱাইছোঁ বেবী কোঁৱৰ। এয়া প্ৰখৰ ৰ'দ, বৰষুণ, সকলো নেওচি এইধৰণেই তেওঁ এখন স্কুটিক সাৰথি হিচাপে লৈ কাম কৰি গৈছে। কেতিয়াবা পিঠিত দেখা যায় বেবী কোঁৱৰৰ এটা প্ৰকাণ্ড বেগ, আৰু কেতিয়াবা স্কুটিত এটা প্ৰকাণ্ড বস্তা, আৰু তাত সামগ্ৰী ভৰাই তেওঁ ঘৰে ঘৰে বিতৰণ কৰে। মই পোনপ্ৰথমে তোমাক এই কৰ্মৰ বাবে শুভেচ্ছা জনাইছোঁ। ধন্যবাদ থাকিল। কি ধৰণে আগুৱাই গৈছা? কৰি গৈ আছোঁ কামটো, তেনেকৈ এতিয়া আগবাঢ়ি গৈ আছোঁ কৰি কৰি। তুমি লাচিত কলেজত? হয় হয়, লাচিত কলেজত মই বৰ্তমান পঢ়ি আছোঁ। পঢ়া আৰু এই কাম কি ধৰণে আগুৱাই নিছা? সমান এইটো আছিলে যে টাইমটো কভাৰ কৰাৰ ওপৰতে কথা, টাইম আৰু আপোনাৰ পঢ়াটো নিজে কৰি গ'লে সময়মতে যদি কৰি যায় চব, তেতিয়া নিজে কৰি গৈ থাকিব পাৰিব, কামো কৰিব পাৰিব, পঢ়াও কৰি যাব পাৰিব। কিমান দিন হৈছে? মোৰ এইটো তিনিমাহ হৈছে। তিনিমাহ? হয়। এই তিনিমাহত কেনেকুৱা উপলব্ধি, অভিজ্ঞতা, তিতা মিঠা কেহা চব আছে? তিতাৰ ক্ষেত্ৰত ক'বলৈ গ'লে ডেলিভাৰী, যিহেতু ডেলিভাৰী কৰিবলৈ ওলাই যাওঁ, ফোন নম্বৰ দিয়া থাকে, কিন্তু ফোন মানে আমাৰ অফিচৰ পৰা ডাইৰেক্ট কানেক্ট হয়, কিন্তু ফোন মোৰ মানুহে ৰিচিভ নকৰে, প্ৰায়ভাগে ৰিচিভ নকৰে। তাৰ ক্ষেত্ৰত আমাৰ মানে দিগদাৰ হয় পাৰ্চেলটো দিবলৈ, যিহেতু আমি ঘৰ চিনি নাপাওঁ, যিটো এড্ৰেছ দিয়া থাকে আমি সেইটো এড্ৰেছত গৈ পাই ফোন কৰোঁ, কিন্তু ফোনটো ৰিচিভ নকৰে, প্ৰায় ক্ষেত্ৰত তেনেকুৱা হয়। তথাপিতো তাৰ মাজতে সুন্দৰকৈ আগুৱাই নিছা? তাৰ মাজতে সুন্দৰকৈ আগুৱাই লৈছে। যিখিনি সাধাৰণতে দেখা যায় এই কৰ্মত, সাধাৰণতে পুৰুষ বা যুৱকসকলে দেখা যায়, তুমি যি কৰি আছা তাতো হয়তো যুৱকে আছে, সমানে তুমি আগুৱাই যাবলৈ সক্ষম হৈছা, কি ধৰণ? এইখিনি আচলতে নিজৰ মানসিক শক্তি লাগিব, মানে ধৈৰ্য শক্তি লাগে দেই, ইয়াত বিশেষকৈ ক'বলৈ গ'লে ধৈৰ্য শক্তি মানুহৰ বহুত লাগিব ইয়াত, কাৰণ এইটো এটা মানে বহুত পেচেণ্ট হোৱা কাম, মানে আপোনাৰ ফোনটো ৰিচিভ নকৰে ন, সেইটো ফোন বাৰে বাৰে ফোন কৰি থাকিলেও মানুহৰ ধৈৰ্যটো লাগে, কিন্তু দুবাৰ তিনিবাৰ যেতিয়া বেছিকৈ কৰা যায় তেতিয়া কিছুমানে ৰিচিভ কৰে, কিন্তু কিছুমানে তাকো নকৰে, কিছুমানে মোবাইল নম্বৰ যিটো দি থৈ দিয়ে মোবাইলটো ছুইচ অফ থাকে, তেতিয়া আমাৰ বিচাৰি পোৱাত অসুবিধা হয়। আৰু কিছুমানে ঘৰৰ সন্মুখত গৈ পাওঁগৈ, পাৰ্চেলটো দিওঁগৈ, আৰু মানুহজনে কেঞ্চেল কৰি দিয়ে, তেতিয়া লোকচান দুইফালৰ পৰা আমাৰে লোকচান হয়, আমাৰ তেলটোতো পূৰে পূৰে, প্লাছ আমাৰ পাৰ্চেলটো আমাৰ পইচাটো নাপাওঁ, মানে তেনেকুৱা লোকচান সবফালৰ পৰা আমাৰে হয়, মানে গ্ৰাহকৰ নহয়। তথাপিতো তুমি আগুৱাই যোৱাৰ দৃঢ়, কামটো কৰি আছোঁ যেতিয়া নিশ্চয় চলি থাকিব পাৰিছোঁ মই, পঢ়া খৰচৰ পৰা আদি কৰি নিজৰ ব্যক্তিগত যিখিনি খৰচ আছে সেইখিনি মই নিজেও পূৰ কৰিব পাৰিছোঁ, যেতিয়া কামটো কৰা দিম, বিশেষ একো অসুবিধা নহয় বাৰু, সেইখিনি অসুবিধা। ৰাতিপুৱা 6 বজাত ওলাই ঘৰ মোৰ শিমলুগুৰি কেন্দুগুৰি চলাধ। হয়, দৈনিক কিমানমান চলোৱা? সৰ্বাধিক আপোনাৰ ঘৰৰ পৰা অফিচলৈ প্ৰায় 10-12 কিলোমিটাৰমান হয়, তাৰপৰা ইয়াৰ অফিচৰ পৰা যিটো মোৰ ৰ'দ পৰে নাজিৰা চাৰিআলিৰ পৰা নমাটি ৰ'দ, সেইটো আপোনাৰ প্ৰায় 5-7 কিলোমিটাৰমান হ'ব দৈনিক, মানে 50 কিলোমিটাৰ হৈ যায়। 50 কিলোমিটাৰ হৈ যায়। আকৌ ইফালে ইফালে কোনোবাই যদি কয় আমুকত দিয়ক সেই পাৰ্চেলটো, তেতিয়া আকৌ বেলেগ ফালে আমি যাব লাগে, প্ৰায় দিব নোৱাৰোঁ বাৰু, কিন্তু যিমান ওচৰতে হ'লে দিওঁগৈ বাৰু, কিন্তু দূৰত হ'লে আমি দিব যাব। জানিব বিচাৰিম পুৱা কেইবজাত ওলাই? পুৱা আমি 6 বজাত ওলাই, 6 বজাত ওলাই আকৌ
সোমোৱাও পাৰ্চেল বেছি থাকিলে 6-5টা বাজে সন্ধিয়া, যদি পাৰ্চেল কম থাকে তেতিয়া 1-2টা দুপৰীয়া পাই যাওঁ। তুমি ইয়াৰ উপৰি আৰু কিবা কৰা নাছিলা? ইয়াৰ উপৰি মই পঢ়াটো কৰি আছো, চাকৰি চাকৰি কাৰণে প্ৰিপেৰেশ্যন কৰি আছো। কেনেকুৱা ধৰণৰ? থাৰ্ড গ্ৰেডটো দিলোঁ বাৰু, এতিয়া থাৰ্ড গ্ৰেড যিহেতু হৈ গ'ল আমাৰ, থাৰ্ড গ্ৰেডটো দিলোঁ, ফৰ্থ গ্ৰেডো এপ্লাই কৰি থৈ দিছোঁ। মোৰ মেইন প্ৰিফাৰেঞ্চটো হৈছে আপোনাৰ ডিফেন্স, ডিফেন্স লাইনতে ট্ৰাই কৰি আছোঁ আৰু, আসাম পুলিচ এপ্লাই কৰিছোঁ। তাৰ উপৰি মই এটা SSC GD আছে আমাৰ, SSC GD এইটো চেণ্ট্ৰেলৰ আণ্ডাৰত হয়, সেই SSC GD দিছিলোঁ। ৰিটেনটো ফেব্ৰুৱাৰীতে হৈ গৈছিলে, ৰিটেনটো বাৰু ক্লিয়াৰ হ'ল মোৰ ভাগৰ, এতিয়া ফিজিকেলৰ কাৰণে নাম আহিছে, সেইটো অক্টোবৰতে আছে। শুভেচ্ছা জনাইছোঁ, ধন্যবাদ। সফল হোৱা মই এইখিনিতে জানিব বিচাৰিম। বহুতে কিন্তু আগবাঢ়ি নাহে, নিজৰ আৰ্থিক সমস্যা থাকিলে বুলি তেনেধৰণে হাহিমিনিয়া কৰি থাকে বা পঢ়াৰ সমান্তৰালকৈ আগুৱাই নিব নোৱাৰে একে ক্ষেত্ৰতে। তুমি কি ধৰণে সম্ভৱ কৰি তুলিছা? মই পঢ়া সমান্তৰালকৈ মানে ভাবিয়ে ল'লোঁ যে মই এইটো কৰিমেই, নিজৰ খৰচ পাতিখিনি নিজে বহন কৰিম বুলি, যিহেতু ওলাই আহিছোঁ যেতিয়া নিজে কৰিম বুলিয়ে সেইটো কাম কৰি কিনি মানে আগবাঢ়ি গৈ আছোঁ আৰু দুইফালৰ পৰা। এতিয়াও গাঁৱে ভূঞে দেখা যায় যে বহু যুৱকে তিনিআলি চাৰিআলিত সময় পাৰ কৰি দিয়ে কাম নথকা সময়খিনিত। তুমি কিন্তু সময়টো এনেই যাবলৈ দিয়া? সময়টো এনেই যাবলৈ মানে কি হয় আপোনাৰ, আজিকালি যুগটো মানে বহুত টান চলিবলৈ ক'বলৈ গ'লে, বস্তু যিহে দাম, যিটো যিমান দাম বাঢ়ি আহিছে, কিবা এটা বস্তু দৰকাৰ হ'বলৈ, দৰকাৰ হ'লে ঘৰত ক'বলৈ অকণমান ঘৰত ক'বলৈ মানে ভাবিবলগীয়া হয় কিছুমান কথা। ঘৰ যিহেতু ঘৰত মা দেউতা আইতা বাজনী ভাইটি এটা আছে, সেয়েহে মানে নিজে কৰি থাকি কৰি আছোঁ আৰু যিমানখিনি পাৰোঁ, যিমানখিনি যিহেতু কৰিব পৰাই কাম, এইটো এটা ছোৱালী হওক বা ল'ৰা হওক তেনেকুৱা কোনো কথা নাই, কামটোতো এজনী ছোৱালীও কৰিব পাৰে, এটা ল'ৰাও কৰিব পাৰে। আছে এনেকুৱা, বহুত আছে এনেকুৱা ল'ৰা ছোৱালী যে এনেকুৱা কাম কৰা, মোতকৈ হয়তো দুগুণ কষ্টকৰাও আছে, মোতকৈ হয়তো কম কষ্টকৰাও আছে, আছে এনেকুৱা বহুত আছে। কিন্তু মইও এতিয়া এইটোৱে ক'ব বিচাৰোঁ যে কাম কৰি যাব লাগে, যদি পৰা কাম হয় সেইটো মানে কৰিব লাগে। বহুতে ক'ব খোজে যে ছোৱালী এইটো কৰিব নোৱাৰে, যুৱতী এইটো কৰিব নোৱাৰে, কিন্তু তেনেকুৱাটো কথা নাই আজিৰ দিনত, তেনেকুৱাটো কথা নাই বাৰু, যদি নিজৰ সাহসটো থাকে বা লাজ নকৰে, লাজ কষ্ট কৰি কাম কৰিবলৈ লাজ কি হয়, মেইন কথা সেইটো। তো এইটো এটা কষ্টৰে কাম আৰু লাজ কৰিব নালাগে, ক'বলৈ গ'লে লাজ কৰিলে আৰু চব মোনা মৰিব নিজৰে। হয় সঁচাকৈ কাম কৰাত, কৰ্ম কৰি খোৱাত লাজ না, লাজৰ কথা আহিব নালাগে, অত্যন্ত এটা ভাল দিশৰ ভাল কথা কৈছে তেওঁ। কাম কৰি, কাম কৰি আগুৱাই যাওক, লাজ কৰি নহয়। সকলোৰে বাবে এই বেবী কোঁৱৰ বৰ্তমান আচলতে প্ৰেৰণাৰ অমল উৎস হৈ ৰওক, আমিও তাকে কামনা কৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।